আজি মোৰ বিয়া, বিয়াৰ শেষত বিদায় পৰ্বত। মই মা দেউতাৰ পৰা বিদায় লৈ যাবলৈ ওলালোঁ আৰু মা দেউতাক খাবতি ধৰি চিঞৰি চিঞৰি কান্দিছিলোঁ। তাত উপস্থিত থকা সকলোৱে মোৰ মুখলৈ চাইছিল। মই উৰণিখন টানি ভনী ভণ্টিৰ লগত সজাই থোৱা গাড়ীখনলৈ যাবলৈ লৈছিলোঁ আৰু গাড়ীখনৰ ওচৰ পাই মই যিখিনি কথা শুনিলোঁ সেইখিনি শুনি মই আচৰিত। দৰাৰ ভায়েকে আৰু বন্ধুৱেকে পাতি আছে যে কি যে খানা খোৱালে নহয়, এইখন বিয়া নেকি? একো সোৱাদেই নাই, পনীৰকণৰো অকণো সোৱাদ নাই, ৰসগোল্লাত না ৰস আছে, বহুত জোৰে ভোক লাগিছে, ঘৰত গৈ কিবা এটা খাই লাগিব। এইবোৰ কথা শুনি দৰায়ো পিছ পৰি নাথাকিল। কথাটো হয়, মোৰো বহুত জোৰে ভোক লাগিছে, কি খানা খোৱালে নহয়, সঁচাকৈ কেতিয়া ঘৰ পাওঁ লাগিছে। এনেকুৱাতে মই দেউতাক ক'লোঁ, দেউতা মই বিয়া নহওঁ, এইখন বিয়া বন্ধ কৰি দিয়া। দেউতাই সুধিলে, কিয়, কি হ'ল আইজনী? দেউতা, মই কেনিও নাযাওঁ, মই তোমাৰ ওচৰতে থাকিম। এই কথা শুনি সকলো অবাক হৈ গৈছিল আৰু দৰাঘৰৰ মানুহৰ ওপৰত যেন কিবা এটা পাহাৰ পৰা যেন তেনেকুৱা হ'ল। দৰাৰ বন্ধুবৰ্গ, দৰাৰ দেউতাক সকলো ওচৰ চাপি আহিল। দৰাৰ দেউতাকে সুধিছিল, কি হ'ল, তুমি কেনেকৈ ক'লা যে বোৱাৰী, বিয়া হৈ গ'লচোন, বিদায় মুহূৰ্তত হঠাৎ তোমাৰ এনেকুৱা কি হ'ল যাৰ বাবে তুমি বিয়া নহওঁ বুলি কৈছা, তোমাৰ সন্মতি নাই বুলি কৈছা? দৰাৰ এনেকুৱা লাগিছিল যেন তাৰ সকলো শেষ হৈ গ'ল, সি মোৰ কাষ চাপি আহিল। বন্ধুবৰ্গ সকলোৱে জানিব বিচাৰিছিল যে শেষ মুহূৰ্তত কি হ'ল কইনাজনীৰ, দৰা ঘৰলৈ যাবলৈ অমান্য কৰিছে। তেনেকুৱাত মই দেউতাৰ হাত দুখন ধৰিয়েই দেউতাকক ক'লোঁ, পাপা, মোৰ মা দেউতাই নিজৰ সপোন ইচ্ছাবোৰ পূৰ্ণ কৰি আমাৰ বাই ভনীকেইজনীক পঢ়ুৱালে শুনোৱালে। আপুনি জানেনে দেউতাৰ বাবে এজনী ছোৱালীৰ কি হয়? আপুনি ক'ত জানিব, যিহেতু আপোনাৰ কোনো ছোৱালী সন্তান নাই, আপুনি বা আপোনাৰ ল'ৰাই নাজানে। আপোনালোকৰ ঘৰত যিহেতু ছোৱালীৰ কোনো প্ৰয়োজন নাই, ৰাতি 2-3 বজাত শুৱে কেৱল মোৰ দৰাৰ লগত অহা ৰাইজৰ শুশ্ৰূষা যাতে একো কম নহয়, দেউতাই এই বিষয়ে আলোচনা কৰে, খোৱা বোৱা কি কৰিব, বনাবলৈ কাক মাতিব। 1 বছৰমান আগৰ পৰা মায়ে বিয়ালৈ বেলেগ বেলেগ বস্তু কম হৈ যায় বুলি ভাবি নিজলৈ এযোৰ নতুন কাপোৰ মই কিনা দেখা পোৱা নাই, ভণ্টিৰ ভাগৰ কাপোৰ পিন্ধিয়ে মোক বিদায় দিবলৈ থিয় হৈ আছে। আপুনি গম পায়নে পাপা, দেউতাই পিন্ধি থকা এই 150 টকীয়া চাৰ্টটোৰ তলৰ গেঞ্জিটোত 100টামান ফুটা আছে। মোৰ মা দেউতাই কেতিয়াও নিজৰ সপোন ইচ্ছা আকাংক্ষাবিলাক পূৰ নকৰিলে, না ভালকৈ খালে, না পিন্ধিলে, মাত্ৰ এটাই কথা চিন্তা কৰিলে, যাতে মোৰ বিয়া একো কম নহয়। মই চকু পানী মচি মচি দৰাৰ দেউতাকক আকৌ ক'লোঁ, আপোনাৰ ল'ৰাই খানা ঠাণ্ডা পালে, তেওঁৰ সখীয়কে পনীৰ বেয়া পালে আৰু ভাইটিয়ে হেনো ৰসগোল্লাৰ জোলেই বিচাৰি নাপালে। তেওঁলোকে এনেদৰে দাঁত উলিয়াই হাঁহিলত মোৰ দেউতাৰ চাভিমানত আঘাত সনাৰ দৰে হৈছে। মই কথাকেইটা কওঁতে কঁপি কঁপি গৈছিলোঁ আৰু দেউতাকে কান্দি কান্দি ক'লে, কিন্তু মাজনী, এই সৰু কথাটোত দেউতাকে কথাষাৰ সম্পূৰ্ণ কৰিব নাপাওঁতেই নেহাই আধাতে ৰখালে আৰু ক'লে, এইটো সৰু কথা নহয়, মোৰ মানুহজনে মোৰ দেউতাৰ প্ৰতি সন্মান নাই, খানা আপুনি বনাইছিল নেকি? ৰসগোল্লা, পনীৰ, এই সকলোবিলাক দেখোন বেলেগ মানুহেই বনাইছিল, আপুনি হিয়াহুজাৰি সমৰ্থন হোৱাতকৈ বেছিকৈ খৰচ কৰিছিল, কিবা যদি ভুল হৈছিল তেতিয়াহ'লে বেলেগৰ হৈ বেলেগ কথা আছিল, আপুনি কেৱল নিজৰ কলিজাৰ টুকুৰাৰ কন্যাদান কৰি আছে, আপুনি কিমান ৰাতি ৰাতি কান্দিব লগা হৈছে, এয়া কি মই নুবুজো নেকি? দেউতা, যিগৰাকী মায়ে মোৰ অবিহনে বাহিৰলৈ নাযায় তেওঁ কাইলৈৰ পৰা অকলে ওলাই যাব লাগিব, যাব পাৰিবানে? যিসকলে ৰাতি কান্দিব এয়া কি মই নুবুজো নেকি? দেউতা, সেইটো এওঁলোকে বুজি নাপালে, মোক ডাঙৰ কৰা তোমালোকে কোনো ভুল ক্ৰুটি কৰা নাছিলা, খোৱা বোৱাত ভুল ক্ৰুটি হৈছে, কিন্তু দেউতাই মোৰ মূৰত ধৰি কান্দি কান্দি ক'লে, মাজনীও হ'ব আৰু দে, কথা বহল নকৰিবি, মই তোক লৈ গৰ্ব কৰিছোঁ, তই মোৰ ছোৱালী, কিন্তু এওঁলোকক ক্ষমা কৰি দে, মোৰ এই শপত দিছোঁ তোক।
তেনেকুৱাতে দৰাই আহি আগবাঢ়ি আহিল আৰু আৰু দেউতাৰ মোৰ দেউতাৰ হাত দুখনত ধৰি ক'লে, মোক ক্ষমা কৰি দিয়ক দেউতা, মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল। দৰাৰ মাত ভাঙি গৈছিল আৰু সি একো ক'ব নোৱাৰি কান্দিবলৈ ধৰিলে। তেনেকুৱাতে দৰাৰ দেউতাক আগবাঢ়ি আহি মোৰ মূৰত হাত ফুৰাই ক'লে, বোৱাৰী, মই বোৱাৰী নিবলৈহে আহিছিলোঁ, কিন্তু ভগৱানে বহুত কৃপা কৰিলে, আজি মোক এজনী ছোৱালী দিলে আৰু এজনী কন্যা সন্তানৰ গুৰুত্ব কিমান সেইটো বুজাই দিলে। ভগৱানে মোক ছোৱালী এইকাৰণে দিয়া নাছিল চাগে, তোৰ দৰে লক্ষ্মী ছোৱালী এজনী মোৰ ভাগ্যত লিখা আছিল। এতিয়া মাজনী এই মূৰ্খকেইটা ক্ষমা কৰি দে আই, মই তোৰ আগত হাতযোৰ কৰিছোঁ, মোৰ মুখ ছোৱালীজনী ঘূৰাই দে। দৰাৰ দেউতাকে সঁচাকৈয়ে মোৰ সন্মুখত হাতযোৰ কৰি তলমূৰ কৰি দিছিল। মই শহুৰদেউতাৰ হাত দুখনত ধৰি ক'লোঁ, পাপা। তেতিয়া শহুৰদেউতাই মোক ক'লে, পাপা নহয় মাজনী, দেউতা বুলি মাতিবি, যেনেকৈ তোৰ দেউতাক মাত। ময়ো তেতিয়া বহুত আৱেগিক হৈ পৰিলোঁ আৰু দেউতাক দেউতা বুলি মাতিলোঁ। মই দেউতা এনেকুৱা এজনী কন্যা সন্তান পাই নিজকে ধন্য বুলি ভাবিলে আৰু চকুপানী মচি কলিজাৰ টুকুৰাটোক বিদায় দিলে। মই গাড়ীত উঠি বেলেগ এখন ঘৰক আপোন কৰিবলৈ ওলালোঁ। এই থৈ আহিলোঁ চকুপানীখিনি দেউতাৰ সেই চোতালখনত, য'ত নেকি কালিলৈকে মই খেলিছিলোঁ। আজিৰ পৰা সেই চোতালখনত মইনা চৰাইজনী উৰি গুচি গ'ল কোনোবা দূৰ ৰখিমলৈ আৰু বেলেগ এজোপা গছত নিজৰ বাহ সাজিবগৈ। এজনী কন্যা সন্তান মাক দেউতাকৰ অভিমান আৰু অমূল্য ৰত্ন হয়। কেতিয়াবা আমি বিয়া খাবলৈ গ'লে মনত ৰখাটো উচিত যে সেই বিয়াৰ খানাটো বনাওঁতে এজন দেউতাকে কিমান কি হেৰুৱাইছে বা কিমান হেৰুৱাব। নিজৰ চোতালখন শূন্য কৰি বেলেগ এখন ঘৰৰ চোতাল শুৱনি কৰাটো বৰ সাধাৰণ কথা নহয়। এজনী কন্যা সন্তানৰ বিয়াত খাবলৈ দিয়া খানা কেৱল মাত্ৰ এটা খানা নহয়, সেয়া এজন দেউতাকৰ বহুত হেঁপাহ, জীৱনৰ সপোন। এজনী কন্যা সন্তানৰ বিয়াত বনোৱা ভোজনৰ সোৱাদ বহুত সপোন জড়িত হৈ থাকে, এজন দেউতাকৰ আঁৰৰ চকুপানী জড়িত হৈ থাকে। গতিকে এই ভোজনক সন্মান কৰিব লাগে। বন্ধু বান্ধৱীসকল, আজিৰ কাহিনীটো আছিল ইমানেই। আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু আজিলৈ আহিছোঁ শুভৰাত্ৰি।